Hello students, welcome to Pranjal's tutorial. Aji ami chapter 4 that is introduction to internet start korim. Aji video to ami discuss korim what is a network, what is internet. Dear parents and students, jodi apnalok video to sai bhal lage then nishoy mo channel to subscribe kori lebo. Apnalok support lage moi try korim jate moi apnalok mo phalo pa best to dio par. Kisman okhubidha karone video khini dia keteba olop deri hoy. Exam agot moi try korim jate afeli jonto syllabus hoy ekin leke moi gute khini videos upload koribo paro. So aji video to start koru. Eta internet buja agot ami prothomote bujibo lebo what is a network. So computer science or network ki bostu hoy eto ami agote prothomote bujibo lagibo. So computer network or definition to ki hol computer network refers to interconnected computing devices that can exchange data and share resources with each other. So jodi ami ketaman device interconnect kori du আৰু হেডি নিজৰ মাজত যদি ডাটা এক্সচেঞ্জ কৰিব পাৰে আৰু ৰিসোৰ্সেস শেয়াৰ কৰে তেতিয়ালে হে টুক আমি কি বুলি কম দ্যাট ইজ নন এজ এ কম্পিউটাৰ নেটৱৰ্ক এতিয়া মই তোমালোকক এটা পিকচাৰ দি এক্সপ্লেইন কৰি দিছো ধৰি লৈছো আমাৰ তিনটা কম্পিউটাৰ আছে ওকে আমাৰ কম্পিউটাৰ সিস্টেম আছে টোটাল তিনটা এই কম্পিউটাৰ সিস্টেম খিনিক যদি আমি ইটু হিটু লগত কানেক্ট কৰি দিও যদি আমি হেডক কি কৰো হেডক যদি আমি কানেক্ট কৰি দিও সো কানেক্ট কৰিবৰ কাৰণে আমি ওয়্যাৰলেছ ইউজ কৰিব পাওঁ বা ওয়্যাৰলেছলি হেডক কানেক্ট কৰিব পাওঁ So, tinta computer system যদি আমি কানেক্ট কৰি দিলো তো আমি কি পালো এডি কি ফৰ্ম কৰিলে এটা নেটৱৰ্ক ফৰ্ম কৰিলে আৰু এই নেটৱৰ্কটোৰ মাজত হেডি কি কৰিব পাৰিব নিজৰ মাজতে হেডি ডাটাখিনি এক্সচেঞ্জ কৰিব পাৰিব সো এই কম্পিউটাৰ সিস্টেমটোৱে ইনফৰমেশন সেন্ড কৰিব পাৰিব এটলে এই কম্পিউটাৰটোৱে ইনফৰমেশন সেন্ড কৰিব পাৰিব এই কম্পিউটাৰলে সো এডি নিজৰ মাজত কি কৰিব পাৰিব ইনফৰমেশনখিনি এক্সচেঞ্জ কৰিব পাৰিব আৰু যদি সাপোজ বেলেগ কিছুমান ডিভাইস থাকে যেনে ধৰিলা প্ৰিন্টাৰ এটা আছে সো হে প্ৰিন্টাৰটো যদি আমি নেটৱৰ্কটোৰ লগত কানেক্ট কৰি দিও দেন হে ৰিসোৰ্সেসটো এই নেট printer to a gute gita computer system use koribo paribo at the same time no hoy kintu one by one gute gita computer system he printer device to use koribo paribo so suppose ma a first computer te jema printer to use kori ase yar kam ho ja bisor next jonto second device ase a second device to printer to use koribo paribo yar kam khotom hobar bisor jonto third device ase hi ako printer to use koribo paribo thik ene dhorone eta pasot eta computer e কি কৰিব পাৰে হে সেম ৰিসোৰ্সেস টুকে ইউজ কৰিব পাৰিব এটো হগল আমাৰ বেনিফিট এটা কম্পিউটাৰ নেটৱৰ্কৰ সো যেতিয়া আমি নেটৱৰ্ক ক্ৰিয়েট কৰো হেডি নিজৰ মাজত ডাটা এক্সচেঞ্জ কৰিব পাৰে আৰু ৰিসোৰ্সেস খিনি শেয়াৰ কৰিব পাৰে এতিয়া ধৰি লোৱা আমাৰ মাজত যেনেবা বহুত গিটা নেটৱৰ্কস আছে সো এটো এটা নেটৱৰ্ক সাপোজ আৰু এটা নেটৱৰ্ক আছে যেনেবা এটো আৰু এটা নেটৱৰ্ক আছে যেনেবা এটো এটা আমাৰ ওচৰত টোটাল কেটা নেটৱৰ্ক আছে আমাৰ ওচৰত টোটাল নেটৱৰ্ক আহি গল আমাৰ ওচৰত টোটাল নেটৱৰ্ক হগল তিনটা সো এটো ফাৰ্স্ট নেটৱৰ্ক এটো সেকেন্ড নেটৱৰ্ক আৰু এটো হগল আমাৰ থাৰ্ড নেটৱৰ্ক ওকে এটা এই গুটে নেটৱৰ্কস খিনি যদি আমি কানেক্ট কৰি দিও ইটু হিটু লগত তো তেতিয়া কি ফৰ্ম হ'ব এটা ডাঙৰ নেটৱৰ্ক ফৰ্ম হ'ব ঠিক আছে তেনেকে ভাবি লোৱা তোমালোকৰ ওয়াৰ্ল্ডত কিমান নেটৱৰ্কস আছে এই গুটে নেটৱৰ্কস খিনি যদি আমি কানেক্ট কৰি দিও এটা সুপাৰ হিউজ নেটৱৰ্ক ক্ৰিয়েট হ'ব এই সুপাৰ হিউজ নেটৱৰ্কটোক আমি কি বুলি কওঁ দ্যাট ইজ নন এজ ইন্টাৰনেট So, tomorrow definition to silo what is a internet? The internet is a global system of interconnected computer networks. So, at a global system of jot soft computer networks book here it will connect hoye thake. That uses the internet protocol suite TCP/IP to communicate between networks and devices. So, yat kuntu protocol use kora hoy yat protocol ব্যবহার kora hoy TCP and IP protocol. So, TCP hogol amar transmission control protocol ji আমাৰ জনিখিনি ডাটা থাকে এখিনি সৰু সৰু পেকেট চলে ব্ৰেকডাউন কৰে আৰু আইপি হকল আমাৰ ইন্টাৰনেট প্ৰটোকল যি প্ৰতিটো কম্পিউটাৰ সিস্টেমক এটা ইউনিক নাম্বাৰ প্ৰভাইড কৰে যোনটো দি আমি হে ডিভাইসটো আইডেন্টিফাই কৰিব পাৰোঁ সো এই দুটা প্ৰটোকল ব্যৱহাৰ কৰা হয় ডিভাইসেস কিনি মাজত কমিউনিকেশন কৰিবৰ কাৰণে আমি ইন্টাৰনেটক কি বুলি কওঁ ইন্টাৰনেট ইজ অলসো নন এজ নেটৱৰ্ক অফ নেটৱৰ্কস মই অলৰেডি এক্সপ্লেইন কৰিলো যে ওয়াৰ্ল্ডত যিমানখিনি নেটৱৰ্ক আছে এই গুটে নেটৱৰ্কস খিনি যদি আমি ইটু হিটু মাজত ইন্টাৰকানেক্ট কৰি দিও দেন কি ফৰ্ম হ'ব এটা সুপাৰ হিউজ নেটৱৰ্ক ক্ৰিয়েট হ'ব হে সুপাৰ হিউজ নেটৱৰ্কটোক আমি কি বুলি কওঁ দ্যাট ইজ নন এজ ইন্টাৰনেট সো আশা কৰো তোমালোকে বুজি পালা হোৱাট ইজ এ নেটৱৰ্ক এণ্ড হোৱাট ইজ ইন্টাৰনেট নেক্সট ভিডিঅ'টোত আমি ডিসকাস কৰিম হোৱাট ইজ টপোলজি আৰু what are the different types of topologies so আমাৰ বহুত টাইপৰ টপোলজি আছে এই টপোলজিস খিনি আমি ওয়ান বাই ওয়ান ডিসকাস কৰিম যদি ভিডিওটো ভাল লাগে দেন মোৰ ভিডিওটো লাইক কৰি দিবা আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লবা see you in the next video thank you for watching the video